নমস্কাৰ আটাইলৈকে স্বাগতম জনাইছোঁ মই মৃণালে মোৰ নতুন নীতি ভিডিঅ'লৈ আজি আমি এই বিশেষ ভিডিঅ'টোত কথা পাতিম বৰ্তমান আমাৰ কৃষকসকলে যিখিনি সমস্যাত ভুগি আছে সেই সমস্যাখিনিৰ বিষয়ে এতিয়া আমি যেতিয়া খেতি এটা কৰোঁ তেতিয়া আচলতে আমি বহুত কথা নেভাবোঁ যেতিয়া ব্যৱসায় ভিত্তিত কৰোঁ আৰু যেতিয়া ঘৰত খাবলৈ কৰোঁ তেতিয়াতো ধৰক বিশেষ কিছুমান কথা গুৰুত্ব দিয়া নহয় কিন্তু যেতিয়াই ব্যৱসায় ভিত্তিক খেতি এটা কৰোঁ আমি কোনোবা ক্ৰেতাই সেই ঘৰৰ পৰা লৈ যায় পাৰকাৰী ৰেটত বা আমি বজাৰতকৈ পাৰকাৰী ৰেটত দি আহোঁ কিন্তু সেই বস্তুখিনি যদি আমি বিক্ৰী কৰিব নোৱাৰিম বা বজাৰ এখন যেতিয়া ধৰক এতিয়া লকডাউনৰ সময়তে বিভিন্ন ধৰণৰ পৰিস্থিতি সৃষ্টি হ'ল তেনেকুৱা ধৰণৰ এটা পতককৈ যদি বন্ধ হৈ যায় কিবা হৈ যায় সেই বিকল্প উপায়টো আমি আচলতে চিন্তা বহু সময়ত নকৰোঁ কিন্তু এতিয়া এটা কথা আহি পৰিছে যে সেই কথাটো আমি চিন্তা নকৰাৰ কাৰণে আজি বহুখিনি আমি বিপদত পৰিবলগীয়া হৈছে গতিকে এইখিনি চবেই উপলব্ধি কৰিব পাৰিছে নিশ্চয় আৰু ভৱিষ্যতৰ দিনত আমি মানে ধৰক এতিয়া এইখিনি এটা কথা গম পালোঁ যে আমি যিটো খেতি কৰিছোঁ সেই খেতিটো যাতে ধৰক এই যিখিনি উৎপাদিত সামগ্ৰী সেই উৎপাদিত সামগ্ৰীখিনি খুব কম সময়ত যদি বিক্ৰী কৰিব নোৱাৰোঁ তেতিয়াহ'লে কি কৰিম তিনি চাৰিদিনৰ কাৰণে বা পাঁচদিনৰ কাৰণে ছ দিনৰ কাৰণে বা কেতিয়াবা এমাহৰ কাৰণেও যদি আমি সাঁচি ৰাখিব পাৰোঁ নেকি সেই বস্তুখিনি সেইখিনিৰ ওপৰতো আমি এতিয়া গুৰুত্ব দিব লাগিব গতিকে আমি কিবা এটা খেতি কৰিছোঁ ঠিক আছে খেতি উৎপাদিত সামগ্ৰীখিনি যদি আমি বিক্ৰী কৰিব নোৱাৰোঁ তেন্তে তাৰ পৰা কিবা আচাৰ বনাব পাৰোঁ নেকি তাৰ পৰা শুকাই ৰাখিব পাৰোঁ নেকি বস্তুখিনি নে কিবা বিকল্প উপায় এটা বিচাৰিখিনি বিক্ৰী কৰিব পাৰোঁ নেকি এতিয়া আমি বহুতেই গম নাপালোঁ বা ধৰক আমাৰ অজ্ঞাতে বহুতেই নিজৰ কৃষি সামগ্ৰী বিক্ৰী কৰি শেষ কৰি দিলে কিন্তু আমি কিছুমানে পেলাই দিছোঁ কিছুমানে ঘৰতে গেলিপচি গৈছে কিছুমানে বাৰীতে থাকি থাকি গৈছে এতিয়া কথা হ'ল আমি যদি সেই পাচলি সামগ্ৰীখিনি ধৰক থানাৰ পৰা প্ৰশাসনৰ পৰা অনুমতি পত্ৰ দিছে সেই অনুমতি পত্ৰ লৈ বহুত ব্যৱসায় ব্যৱসায় কৰি আছে বিভিন্ন ধৰণৰ ঘৰে ঘৰে যোগান ধৰিছে কিন্তু আমি এইখিনিতে ৰৈ গ'লোঁ আমাৰ পাচলিখিনি ঘৰতে এৰি কি কৰিম এতিয়া মোৰে ক'ৰবালৈ হাত দি বহুতেই ৰৈ গ'লোঁ কিন্তু আমি নজনা মানুহখিনিয়ে কিন্তু এইখিনি এটা কথা এতিয়া ভৱিষ্যতলৈকে আমি জানি ল'ব লাগিব যে চৰকাৰে প্ৰশাসনে ব্যৱস্থাটো উলিয়াইছে যেতিয়া আমি যদি পটককৈ গৈ পেলাই পাৰ্মিশ্যনখন উলিয়াই লওঁ প্ৰশাসনৰ সৈতে কথা পাতি বা থানালৈ গৈ কথা পাতি কি ধৰণৰ ব্যৱস্থা এটা কৰিব পাৰি তেতিয়া নিশ্চয় এটা সুবিধা হ'ব ভৱিষ্যত ভৱিষ্যতৰ কাৰণে আৰু আমি পাচলিখিনি পেলাই দিব নালাগিব গেলাই পেলাব নালাগিব আৰু ভৱিষ্যতে যদি পাচলি খেতিটো কৰিছোঁ কৃষি বিভাগৰ সৈতে যোগাযোগ কৰি বা ধৰক আমাৰ নেটত চাই বা অন্য বিভিন্ন ধৰণৰ আমাৰ মাধ্যমৰ যোগেদি আমি জানি বুজি শিকি এইখিনি দীৰ্ঘদিনকৈ প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰি নেকি বা ইয়াৰ পৰা আচাৰ বনাব পাৰি নেকি শুকাই ৰাখিব পাৰি নেকি বা অন্য ধৰণে ক'ল্ড ষ্ট'ৰেজ বনাই পেলাই কম খৰচতে এই বস্তুখিনি ৰাখিব পাৰি নেকি এই কথাটো আমি গুৰুত্ব গুৰুত্ব দিব লাগিব এতিয়া কাৰণ দেখিছেই বহুত মানুহে এতিয়া বিলাহী পেলাই দিবলগীয়া হৈছে কিন্তু বিলাহী পেলাই দিবলগীয়া হৈছে বিলাহীখিনিৰ পৰা আমি চচ বনাব পাৰিলোঁ হ'লে নেকি বা বিলাহীখিনি অলপ দিনৰ কাৰণে সংৰক্ষণ কৰিব পৰা কেইবা ব্যৱস্থা আছে নেকি এই বিষয়ে আমি নিশ্চয় নাচালোঁ বা বিলাহীখিনি বিক্ৰী কৰিবৰ কাৰণে আমি অনুমতি পত্ৰ বিচাৰি গ'লো জানো নগ'লোঁ নহয় অকল আমি মূৰৰ কপালে হাত দিলোঁ কিন্তু যদিহে আমি এইখিনি ক্ষেত্ৰত পঢ়া শুনাৰ সৈতে সহযোগিতা কৰিলোঁহেঁতেন কিন্তু নিশ্চয় পাৰিলোহেঁতেন আৰু কোনো এটা খেতি যাতে আমি কৰাৰ আগতে খেতিটো কৰিছোঁ কিন্তু উৎপাদিত সামগ্ৰীখিনি বিক্ৰীৰ বাবে কোনোবাই লৈ নগ'লে পাৰকাৰীৰ হাতত লৈ নগ'লে তাৰ এটা বিকল্প পথ যাতে আমি ভৱিষ্যতৰ দিনত বাছি ল'ব লাগিব এই কথা আজিৰ পৰাই আমি আচলতে শিকিব লাগিব কাৰণ আমিতো লচত থাকিব নোৱাৰোঁ ন আৰু যিসকলে বিক্ৰী কৰি দিলে তেখেতলোকে হয়তো বহুত বেছি লাভ নহ'লেও মূলধনটোতো ওলায় গতিকে আমি মূলধনো এনেকৈ হেৰুৱাই ল'ব লাগিব গতিকে আমি এইখিনি কথা মন দিয়া দৰকাৰ আৰু আমাৰ মাংস ব্যৱসায়ীসকলে কথাই কৈছোঁ কোনোবা ব্ৰইলাৰে পঞ্চাছ টকা কেজিকৈ দি দিলে কোনোবাই এশ টকা কেজি বিভিন্ন ধৰণৰ দামত বহুতে বিক্ৰী কৰিলে কোনোবাই অহা দৈ বহুত বেছি দামতো বিক্ৰী কৰিলে কিন্তু আমি যদি পাৰ্মিশ্যন পিছত লাহেকৈ পাৰ্মিশ্যন দিলে আৰু গাখীৰ পেলাই দিলে বহুতে বহুতে পনীৰ বনালে বহুতে গাখীৰখিনি পেলাই দিলে দৈ বনালে বহুতে বহুতে কিছু এতিয়া ভিডিঅ'ত দেখিছোঁ বহুতে দৈবিলাক পেলাই দিলে কিন্তু যদি প্ৰশাসনে লাহে লাহে অনুমতি দিলে যে গাখীৰ বিক্ৰী কৰিব পাৰিব বা অন্যান্য ফল মূল বিক্ৰী কৰিব পাৰিব কিন্তু এই ক্ষেত্ৰত যদি আমি এখন পাৰ্মিশ্যন ওলাই ল'লোঁ হয় বা কাগজ এখন উলিয়াই ল'লোঁ হয় নিশ্চয় আমি বিক্ৰী কৰিব পাৰিলোঁ হয় আমাৰ মাজতে তাৰ কিছুমানে পাৰ্মিশ্যনটো উলিয়াই বহুতেই বিক্ৰী কৰিলে আৰু আমি ৰৈ গ'লোঁ গতিকে আমি চাওকচোন ক'ত ক'ত পিছ পৰি আছোঁ আমাৰ নিজে ক'ত কোনখিনি কোনখিনি ক্ষেত্ৰত আমি পিছ পৰি আছোঁ এইখিনিতে আমি উপলব্ধি কৰা অতিকৈ প্ৰয়োজন যাতে আমি এই ভুলখিনি যাতে ভৱিষ্যতৰ দিনত নহয় কাৰণ ভৱিষ্যতে যদি এনেকুৱা ধৰণৰ অসুবিধা হয় তেন্তে আমি কিদৰে আগবাঢ়িম এতিয়াৰ পৰা আমি প্ৰস্তুত থাকিব লাগিব ধৰক ঘৰে ঘৰে মাংসৰ দিয়া ব্যৱস্থাটো ওলালে ধৰক মাছ দিয়া ব্যৱস্থাটো ওলালে মাছ মাংস ধৰক তেনেকুৱা ধৰণৰ যদি আমি কাগজ এখন পঢ়া শুনাৰ পৰা কথা পাতি ওলাই দিলোঁহে তেতিয়া আমি ব্ৰইলাৰখিনিয়ে ধৰক এনেই জেগা তাকে বিলাই দিব নলগীয়া নহ'লহেতেন বা আমি লচত পৰিবলগীয়া নহ'লহেঁতেন গতিকে আমি যদি তেনেকুৱা ধৰণৰ এটা ব্যৱস্থাৰ প্ৰতি সষ্টম হৈ থাকোঁ এতিয়া গাহৰিয়ে কথাই কৈছোঁ মই গাহৰিয়ে বহুতো দানা খাব পোৱা নাই কি খুৱাব পৰা নাই অভিযোগ উঠিছে এতিয়া গাহৰি লাহে লাহে হোম ডেলিভাৰী আৰম্ভ হৈছে গতিকে এই ধৰণৰ কথা প্ৰচেষ্টা যদি এটা চলোৱা যায় ধৰক প্ৰশাসনৰ সৈতে কথা পাতি যদি ধৰক হয় এইকেইটাকেইটা বস্তুত পাৰ্মিশ্যন দিছে গতিকে আমি প্ৰশাসনৰ সৈতে কথা পাতি চাওঁ এই বস্তুকেইটা মই বিক্ৰী কৰিব পাৰোঁ নেকি এইখিনি ক্ষেত্ৰত আমি যথেষ্ট গুৰুত্ব দিব লাগিব নহ'লে আমি ইমান কষ্টৰে খে খেতিটো কৰাৰ পিছত যদি আমি এনেকৈ ধৰণৰ লছ লছত থাকিবলগীয়া হয় তেন্তে আমাৰ পু আমাৰ যিটো মূলধন সেইটোৱে খতম হৈ যাব গতিকে এইখিনি ক্ষেত্ৰত যাতে আমি নিজকে অলপ চিন্তাটো অলপ বেছিকৈ কৰি বহলভাৱে কৰি হয় আমাৰ কিছুমান এতিয়া আমাৰ দেউতাহঁতে খেতি কৰি আছে আমাৰ দাদাইদেউহঁতে খেতি কৰি আছে কিন্তু মই খেতি নকৰিব পাৰোঁ কিন্তু এই ক্ষেত্ৰত আপুনি ভিডিঅ'টো চাই আছে বা ধৰক আপোনাৰ দেউতাই খেতি কৰি আছে আপোনাৰ দাদাইদিয়ে খেতি কৰি আছে কৃষি কৰ্মৰ সৈতে জড়িত কিন্তু তেতিয়া সেইসকলক বুজাব লাগিব যে এনেকুৱা ধৰণৰ ব্যৱস্থা এটা আছে আপুনি যায় নেকি তো আপুনি যায় যদি আৰক্ষীৰ সৈতে কথা পাতক ফোনত প্ৰথমতে কথা পাতি লওক তো তেখেতে এটা তেখেতলোকে নিশ্চয় এটা ব্যৱস্থা কৰি সেই ব্যৱস্থাৰ মাজেৰে আপুনি বস্তুখিনি বিক্ৰী কৰিব পাৰিব এইখিনি ক্ষেত্ৰত সচেতন ব্যক্তিসকলে নেতৃত্ব ল'ব পাৰে অঞ্চলৰ সচেতন ব্যক্তিসকলে নেতৃত্ব লৈ সেইসকল ব্যক্তিক প্ৰশাসনৰ সৈতে যোগাযোগ কৰা বিভিন্ন ধৰণৰ পাছ কাগজ পত্ৰ উলিয়াই দিব পাৰে গতিকে এইখিনি ক্ষেত্ৰত আমাক নেতৃত্ব দি থকা অঞ্চলটোৰ বিশেষ সচেতন ব্যক্তিসকলৰ ভূমিকা আটাইতকৈ গুৰুত্বপূৰ্ণ তেখেতলোকেও গুৰুত্ব দিয়াৰ বিষয়ে সেই কৃষকসকলক সকাহ দিয়াৰ যথেষ্ট কৰিব পাৰিলেহেঁতেন কিন্তু এতিয়া যি হ'ল হ'ল কিন্তু ভৱিষ্যতৰ দিনত যাতে সকলোৱে কথাটো গুৰুত্ব সহকাৰে লয় আৰু কৃষকসকলকো কৈছোঁ আপোনালোকেও খুব সদা সচেতন হৈ থাকিব যাতে আপোনালোকে উৎপাদন কৰা বস্তুটো যদি দুই তিনিদিনত বিক্ৰী কৰিব নোৱাৰে কিবা ব্যৱস্থা আছে নেকি তো এই ধৰণৰ কথাও যাতে মনত ৰখা অতি প্ৰয়োজন যাতে আমি অন্ততঃ লচত থাকিব নালাগে মূলধনটো অন্তত ওলায় গতিকে বিশেষভাৱে কথাটো মই সকলোকে আলোচনা কৰোঁ বুলি আহিলোঁ ভিডিঅ'টো আচলতে কিবা যদি আপোনালোকৰ এই বিষয়ে কমেণ্ট থাকে তেতিয়া কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো সিমানখিনিকে ইমানখিনিকে চোৱাৰ বাবে আটাইলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আটাইৰ সুস্বাস্থ্য কামনা কৰিছোঁ আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় অসম কৃষকৰ জয় হওক